আমি যোৱা সময়ত পানী নাছিলে যদিও এতিয়া জোৰৰ পানীখিনি দেখা নাই ন দিনটো বা পানী পুৰা হৈছে দেই এইটি কোন হে এইটি ভাল লাগিছে বৰষাৰে চেঁচা চেঁচা পালবোৰে গুৱাহাটী মহানগৰীৰ দৃশ্য আমি আপোনালোকক দেখাবলৈ ওলাইছো বানপানী একো বানপানী নহয় এতিয়া সময়ত যদি আমি চানমাৰি যাওঁ নহ'লে চানমাৰি কথা ক'লে তোমাৰ খং উঠিব আজি তোমাৰ পুৰা খং উঠিব যদি মই চানমাৰি কথা কওঁ এতিয়া তাৰপিছত আমি গীতানগৰ মাছাজটো লৈ ভাল লাগিল কিন্তু বিষবোৰ কমিছেনে বিষ নাছিলে মোৰ খবু যেন লাগছে নাই ভিডিঅ' মোৰ ভিডিঅ'কেইটা ডিলিট কৰি কিবা কিবি আছে দিব নিদিয়াকৈ আপোনাৰ সেইটো স্বভাৱ আছে নহয় আগৰ পৰা আপোনাক মই ইয়াত কিমান ভিডিঅ' কৰিছোঁ মই লণ্ডন গৈছিলোঁ লণ্ডন enjoying time এটা কোন হে আপোনাৰ কোনফালে লুকাই থৈছো হে সেই যে গৈছিলোঁ লণ্ডন যে গৈছিলোঁ যে সেই যে লণ্ডন যে লণ্ডন গৈছিলোঁ মই নিজে নিজে মাৰিছোঁ তথাপি ভাল হৈছে যেন মোক কোনোবাই মাৰিছে কিন্তু গাহৰি খানা নাখাওঁ নাপায় ই যে আমাৰ বইল গাহৰি খাব ওলা দাড়িখিনি কাটিব লাগিব আৰু পেণ্টটো ভাল লাগিছে উত্তমদা মোৰ লগৰ এটা আছে হা সি মানে খানা খাব লাগি মাতে হা এই খানা খাব যাবি আজি গাহৰি খাম বুলি কয় যাওঁ আৰু ধুনীয়াকৈ গাহৰি খুৱাব মই আৰু কি কৰে গম পাইছে নাই গাহৰিটো পানী আৰু তোৰ বেঙেনা দিব লাই শাক দিব দি বইল কৰি থৈ দিয়ে মিচিং ল'ৰা মিংকেল মিলি আজি লগ পালোঁ তাতে কেমেৰা আইফোন কেমেৰা কি বেয়া হ'ব নিমিলাকে ইমান ভাল হৈছে নিমিলাকে আৰু এইটো কোন হে মানুহ খাব বহে এওঁ আকৌ তাত ফটো দিব এইটো কি হৈ গ'ল ভিডিঅ' memory পানী দেখালে যাবি না তোমরা হ্যাঁ এইফালে যাবি বৰষুণ খুজি আছে যাওঁতে চামা গানো গাইছো চিনাৰী ছোৱালীজনী হেৰি ফটো উঠি আছিলে
মজা চিনেৰি ক'বলৈ চিনাকি ভোট জলকীয়া Posu. Benar. Pani hola segi. No hoise. Azir dintor bhal loga patukon. Iya, sabo lagibo. Kota sile. Kota sile. Sabo lagibo. Iya pani. Ya, ami apnalok dekhabole chesta korim. Starting korim. গুৱাহাটী মহানগৰীৰ কিছু বানপানী দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এয়া হৈছে স্মাৰ্ট চিটি এক কঁকাল পানী ভালকে দেখা এয়া গাড়ীবিলাক যাব পৰা নাই গাড়ীবিলাক ৰিটাৰ্ণ হ'ব লগা হৈছে পানীৰ কাৰণে ইমান বেছি পানী মানে গাড়ী নিবলৈ ভয় কৰিছে বহুত গাড়ী সন্মুখীন হ'ব লগা হৈছে এয়া গীতানগৰীয় আৰক্ষী চকীৰ সন্মুখৰ দৃশ্য হা যাব মই নিছোঁ এদিন মই নিছোঁ কিন্তু পানী আধা ঘণ্টাত নহয় যায় পানী বাইক আগত নৰখাব গাড়ী ৰাস্তাত যাব সেই স্কুটিকে উঠালে স্কুটিখনৰ চকা সোমাই গৈছে চকা মানে এই পানীত মই স্কুটি চলাইছোঁ ইয়াতে স্পীডত গৈছে স্পীড মানে কি ইয়াতে 1 নম্বৰ গাড়ীতে যাব গাড়ী হৰণ দিয়ক গীতানগৰ আৰক্ষী চকীৰ কাষত থকা বানপানীৰ দৃশ্য গাড়ীবিলাক যাব পৰা নাই পানীৰ কাৰণে মইতো গুচি যাব গাড়ী বেক চাইড হ'ব নেকি বানপানী ইমান কষ্ট হৈছে গ্লাছ লগা পানী নোসোমাই লাহে লাহে যাম চব পানী চাম কাৰণে মই বন্ধ হৈ যাব চাগে ষ্টাৰ্ট দেই চকা গোটেই তলাই গৈছে গোটেইকেইটা চাই লওক গোটেইকেইটা চকা তল গৈছে অলৰেডি নাই পানীৰ কাৰণে পানী বাহিৰলৈ একদম গ্লাছলৈকে আহিছে কাৰণে বন্ধ কৰিব লগা অৱস্থাত পৰিলে এই হেৰিটো হিটাৰটো কেলৈ অন কৰিছে হিটাৰ কিয় দিছে ফূৰ্তি লাগিছে মোৰ
পানী চব স্কুটি ৰখাই দিবলগীয়া অৱস্থা বেয়া লাগিছে বৰ দুখ লাগিছে দোকানখন ভাগি যোৱা অৱস্থা সেইবোৰ কি উপঙি আছে সেইটো ফ'কাছ কৰক মানে পানী ইমান পানী ভাল লগা নাই কি দুখদায়ক কথা পানী চাৰিওফালে পানী মই অনাৰ লগে লগে বাকী চবেই গাড়ী লৈ আহিলে চা দেখিলি মই অনাৰ লগে লগে গাড়ী চবেই মোক পোকৰত লৈ আহিলে এইটোৱে টেলেণ্ট বুলি কয় এনেকুৱা টেলেণ্ট মানুহৰ থাকিব ভাবিছিলে ষ্টাৰ্ট বন্ধ হৈ যাব